যোৱা 13 ডিসেম্বৰৰ সংঘত কাণ্ডক লৈ তোলপাৰ লাগিছে দেশৰ ৰাজধানী দিল্লী, দেশৰ ৰাজনীতি। শাসক বিৰোধীৰ বাকযুদ্ধ তুংগত উঠিছে সংঘত কাণ্ডক কেন্দ্ৰ কৰি। এই সংঘত কাণ্ডৰ পাছতেই এতিয়া মিমিক্রি কাণ্ডক লৈ আৰম্ভ হৈছে ব্যাপক ৰাজনীতি। সংকট কাণ্ড কেনেদৰে সংঘটিত হল, সংসদৰ নিৰাপত্তাক লৈ প্ৰশ্ন উত্থাপন কৰিছিল সদনৰ চলিত অধিবেশনত, সংসদৰ চলিত অধিবেশনত বিৰোধীয়ে কৰা হুলস্থুলীয়া পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত উভয় সদনৰ পৰা প্ৰায় 144 গৰাকী সাংসদক নিলম্বন কৰা হল, আৰু তাৰ পাছতে নিলম্বিত সাংসদসকলে ৰূপায়ণ কৰা প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে TMCৰ সাংসদ কল্যাণ বেনাৰ্জীয়ে ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতি জগদীপ ধনখেৰৰ মিমিক্ৰি কৰা কাণ্ডক কেন্দ্ৰ কৰিও এতিয়া ৰাজনীতি তুংগত। অভিযোগ প্ৰতি অভিযোগৰ মাজত গৰম হৈ উঠিছে দিল্লীৰ ৰাজনীতি। এফালে বিৰোধী ইণ্ডিয়া গোটৰ প্ৰতিবাদ আৰু আনফালে NDAৰ প্ৰতিবাদ। ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধনখেৰৰ মিমিক্ৰি কৰাক কেন্দ্ৰ কৰি NDAৰ সাংসদসকলে বুধবাৰৰ দিনটোত সদনত থিয় হৈ সদনৰ কাম কাজ পৰিচালনা কৰিলে, আৰু আনহাতে নিলম্বিত হোৱা সাংসদসকলে নিলম্বনৰ বিৰোধিতা কৰি বৃহস্পতিবাৰেও বৃহৎ পদযাত্ৰাৰ কাৰ্যসূচী ৰূপায়ণ কৰিলে। আৰু কল্যাণ বেনাৰ্জীৰ মিমিক্ৰি কাণ্ডক লৈ এতিয়া এনেকুৱা পৰ্যায় পাইছেগৈ যে শাসক বিৰোধীৰ মাজত এতিয়া ইতিহাস খুচৰা পৰ্ব আৰম্ভ হৈছে। কংগ্ৰেছে অভিযোগ আনিছে প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে যে 2017 চনত তদানীন্তন উপৰাষ্ট্ৰপতি তথা ৰাজ্যসভাৰ অধ্যক্ষ হামিদ আনচাৰীৰ বিৰুদ্ধে অপমানসূচক মন্তব্য কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। হামিদ আনচাৰীৰ জাতিগত পৰিচয়ক লৈ উপহাস কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু এই ক্ষেত্ৰত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে X-ত এটা ভিডিঅ' প্ৰকাশ কৰিছে আৰু ভিডিঅ' প্ৰকাশ কৰি আক্ষেপ প্ৰকাশ কৰিছে। জয়ৰাম ৰমেশে মোদীৰ বিৰুদ্ধে ক্ষোভ তথা আক্ষেপ প্ৰকাশ কৰি X-ত ভিডিঅ'টো প্ৰকাশ কৰাৰ লগতে লিখিছে যে তদানীন্তন উপৰাষ্ট্ৰপতি হামিদ আনচাৰীৰ জাতিগত পৰিচয়ক লৈ কটাক্ষ কৰিছিল মোদীয়ে। মোদীৰ সেই ভাষ্য, মোদীৰ সেই স্পীচ পৰ্যন্ত X-ত প্ৰকাশ কৰিলে জয়ৰাম ৰমেশে। আপকে কাৰ্যকাল কা বহুত সাৰা হিচা ৱেষ্ট এছিয়া সে জুড়া ৰহা হে জগত। वहां से रिटायर होने के बाद भी ज्यादातर काम वही रहा आपका, माइनॉरिटी कमीशन हो या अलीगढ़ यूनिवर्सिटी हो, तो एक दायरा आपका वही रहा। हो सकता है कुछ छटपटार रही होगी भीतर आपके अंदर भी, लेकिन आज के बाद शायद वो संकट आपको नहीं रहेगा। জয়ৰাম ৰমেশে লগতে ইয়াক এটা চাঞ্চল্যকৰ ঘটনা বুলি অভিহিত কৰিছে। জয়ৰাম ৰমেশে উল্লেখ কৰিছে, তেতিয়া আটাইতকৈ চাঞ্চল্যকৰ কথা আছিল যে প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ অন্যতম বিশিষ্ট কূটনীতিবিদ মিষ্টাৰ আনচাৰীক উপহাস কৰিছিল। তেওঁৰ পৰিচয়ক লৈ প্ৰশ্ন উত্থাপন কৰি কাৰ্যতঃ তেওঁৰ সমগ্ৰ পেচাদাৰী আৰু ৰাজনৈতিক কৃতিত্ব তেওঁৰ ধৰ্মীয় পৰিচয়ৰ বাবেই বুলি অভিযোগ কৰিছিল। আনকি সংসদৰ পুথিভঁৰালৰ প্ৰেক্ষাগৃহতো সন্ধিয়াৰ সময়ত বিদায়ী অনুষ্ঠানতো একেখিনি কথাই প্ৰকাশ কৰিছিল মোদীয়ে। আৰু এনেদৰে সদনৰ মজিয়াত নৰেন্দ্ৰ মোদীৰ সেই ভাষণৰ ভিডিঅ' আপলোড কৰি এনেদৰে উল্লেখ কৰিলে জয়ৰাম ৰমেশে। আৰু শেহতীয়াকৈ সংসদৰ পৰা 144 জনকৈ সাংসদক অগণতান্ত্ৰিকভাৱে নিলম্বন কৰা আৰু যোৱা 13 ডিচেম্বৰৰ নিৰাপত্তা ভংগ হোৱাৰ চাঞ্চল্যকৰ যি ঘটনা, সংসদ ভৱনৰ নিৰাপত্তা ভংগৰ সেই চাঞ্চল্যকৰ ঘটনাৰ পৰা দেশবাসীৰ দৃষ্টি বিপথে পৰিচালিত কৰাৰ বাবেই এতিয়া সাংসদসকলক নিলম্বন কৰা হৈছে আৰু কল্যাণ বেনাৰ্জীক দোষাৰোপ কৰি এতিয়া বিৰোধীৰ ওপৰত দোষ জাপি দিয়াৰ চেষ্টা চলাইছে NDA চৰকাৰে, মোদী চৰকাৰে। এনেদৰেই বিজেপিৰ বিৰুদ্ধে NDA চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠিল কংগ্ৰেছে। My spine is so thick.